Hi everyone, পুনৰ স্বাগতম জনাই আজি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো। আজি ভিডিওটোত আলোচনা কৰিম হি, she, they এই পাৰ্সোনেল প্ৰনাউন কেইটাৰে কিদৰে আমি বাক্য গঠন কৰিব পাৰো, আমি কিদৰে বাক্য সৃষ্টি কৰিব পাৰো। যোৱাটো ভিডিওত আলোচনা কৰা হৈছিল I, we, you এই পাৰ্সোনেল প্ৰনাউন কেইটাৰে কিদৰে বাক্য গঠন কৰিব পাৰি। যি কি নহওক আজি হি, she, they এই পাৰ্সোনেল প্ৰনাউন কেইটাৰে আমি কিদৰে বহুত বাক্য গঠন কৰিব পাৰো তাৰে কিছু আভাস দিবলৈ চেষ্টা কৰিছো। আৰু এই এক্সাম্পল বিলাক মই তিনিটা টেন্স প্ৰেজেন্ট, পাষ্ট আৰু ফিউচাৰ তিনিটা টেন্সৰ আভাস দিবলৈ প্ৰয়াস কৰিম। তেন্তে আৰম্ভ কৰো। প্ৰথমতে হি লওঁ। হিৰ পৰা কিন্তু হিজ, হিম আহি যায়। হি মানে তেওঁ বা হি, হিজ তেওঁৰ বা তাৰ, হিম তেওঁক বা তাক। প্ৰথমতে লওঁ হি। প্ৰেজেন্ট টেন্সত যদি আমি হিৰে বাক্য বনাওঁ এনেধৰণে হ'ব। হি knows how to swim তেওঁ সাঁতুৰিব জানে। হি knows how to drive a car তেওঁ গাড়ী চলাব জানে। এই এনেকুৱা ধৰণৰ বাক্য কিছুমান জনা অৰ্থত হাউ টু ছুইম, হাউ টু ড্ৰাইভ মনত ৰাখিব লাগিব। যদি তেওঁ অমুক কামটো জানে বুলি ক'ব লাগে হাউ টু ব্যৱহাৰ কৰিব লাগিব। হি ৰাইটছ এ লেটাৰ সি এখন চিঠি লিখে। ইয়াৰ যদি আমি পাষ্ট কৰোঁ তেতিয়াহ'লে কি হ'ব? হি ৰোট এ লেটাৰ তেওঁ এখন চিঠি লিখিছিল। তেওঁ এখন চিঠি লিখিব। হি উইল ৰাইট এ লেটাৰ। এই তিনিটা টেন্সত আমি বাক্য গঠন কৰি ল'ব পাৰোঁ হিৰ দ্বাৰা। হি ৱাকছ ফাষ্ট তেওঁ বেগাই খোজ কাঢ়ে। হি ৱাকড ফাষ্ট তেওঁ বেগাই খোজ কাঢ়িছিল। এইটো পাষ্ট টেন্সৰ গ'ল। আৰু ফিউচাৰ হ'লে হি উইল ৱাক ফাষ্ট তেওঁ বেগাই খোজ কাঢ়িব। এতিয়া হিজ মানে তেওঁৰ। ইয়াৰে বাক্য গঠন কৰোঁ এতিয়া। দিছ ইজ হিজ পেন এইটো তেওঁৰ কলম। দিছ ৱাজ হিজ পেন এইটো তেওঁৰ কলম আছিল। আই ইউজ হিজ বাইক মই তেওঁৰ বাইক ব্যৱহাৰ কৰোঁ। আই উইল ইউজ হিজ বাইক মই তেওঁৰ বাইক ব্যৱহাৰ কৰিম। এই ধৰণে আমি অজস্ৰ বাক্য গঠন কৰি ল'ব পাৰিম। এতিয়া হিম মানে তাক বা তেওঁক। ৰীতা উইল মিট হিম ৰীতাই তেওঁক লগ ধৰিব। এইটো ফিউচাৰ। ৰীতা মিটছ হিম ৰীতাই তেওঁক লগ ধৰে। এইটো প্ৰেজেন্ট। ৰীতা মেট হিম ৰীতাই তেওঁক লগ ধৰিছিল। এতিয়া আহোঁ চি লৈ। চি মানে তাই। চিৰে বাক্য গঠন কৰোঁ। শ্বি ড্ৰছ এ পিকচাৰ তাই এটি ছবি আঁকে। শ্বি ড্ৰিউ এ পিকচাৰ তাই এটি ছবি আঁকিছিল। শ্বি উইল ড্ৰ এ পিকচাৰ তাই এটি ছবি আঁকিব। তো এনেধৰণে আমি বহুত বাক্য গঠন কৰি ল'ব পাৰিম। ৰীনা উইল কল হাৰ ৰীনাই তাইক ফোন কৰিব। ফিউচাৰ এইটো। প্ৰেজেন্ট হ'লে ৰীনা কলছ হাৰ ৰীনাই তাইক ফোন কৰে। পাষ্টৰ হ'লে ৰীনা কল্ড হাৰ ৰীনাই তাইক ফোন কৰিছিল। দ্য চিলড্ৰেনছ লাইক হাৰ ল'ৰা ছোৱালীবোৰে তাইক ভাল পায়। দ্য চিলড্ৰেন লাইকড হাৰ ল'ৰা ছোৱালীবোৰে তাইক ভাল পাইছিল। দ্য চিলড্ৰেন উইল লাইক হাৰ ল'ৰা ছোৱালীবোৰে তাইক ভাল পাব। আকৌ আহোঁ দে লৈ। দে মানে তেওঁলোক বা সিহঁত। দে তেওঁলোক, দেয়াৰ তেওঁলোকৰ, দেম তেওঁলোকক বা সিহঁতক। দে আৰ প্লেয়িং ফুটবল সিহঁতে ফুটবল খেলি আছে। দে ৱেৰ প্লেয়িং ফুটবল সিহঁতে ফুটবল খেলি আছিল। দে উইল বি প্লেয়িং ফুটবল সিহঁতে ফুটবল খেলি থাকিব বা তেওঁলোকে ফুটবল খেলি থাকিব। এতিয়া আহোঁ দেয়াৰলৈ আহোঁ। দেয়াৰ মানে তেওঁলোকৰ বা সিহঁতৰ। দিছ ইজ দেয়াৰ গাৰ্ডেন এইটো তেওঁলোকৰ বাগিচা। ডেট ইজ দেয়াৰ স্কুল সেইখন তেওঁলোকৰ বিদ্যালয়। এতিয়া আহোঁ দেম মানে তেওঁলোকক বা সিহঁতক। আই ৰেচপেক্ট দেম মই সিহঁতক বা তেওঁলোকক সন্মান কৰোঁ। আই ৰেচপেক্টেড দেম মই সিহঁতক বা তেওঁলোকক সন্মান কৰিছিলোঁ। আই উইল ৰেচপেক্ট দেম মই তেওঁলোকক সন্মান কৰিম। তো এই ধৰণে আমি বহুত বাক্য বনাই ল'ব পাৰোঁ। এটাৰ পৰাই আন 10টা বাক্য অট'মেটিকেলি আহি যায়। কেৱল নাউন আৰু
নাউন প্ৰনাউন এইবিলাক জানিব লাগিব আৰু ভাৰ্ব অবজেক্ট কাক কয় এইখিনি জানিবই লাগিব এইখিনি জানিলে বহুত বাক্য সৃষ্টি কৰি ল'ব পাৰিম আৰু সেইবিলাক আমি বাস্তৱ জীৱনত আমি ব্যৱহাৰ কৰিব পাৰিম আৰু যিসকল ভিউৱাৰ্ছে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ লগত থাকিব আন এটা ভিডিঅ'ত লগ পাম আজিলৈ ইমানতে টেক কেয়াৰ বাই বাই